নমস্কাৰ আজি মই চিকেন গ্ৰেভি মছলা বনাব ওলাইছো আশা কৰো আপোনালোকৰ ভাল লাগিব তাকে আপোনালোকৰ ৰেচিপিটো দেখাইছো আপোনালোক সকলো ভালে আছে নহয় আশা কৰো সকলোৱে ভালে থাকক আৰু মোৰ আহি থকা নতুন নতুন ৰেচিপিবিলাক শ্বেয়াৰ কৰক লাইক কৰিব কমেন্ট কৰিব সাবস্ক্ৰাইব কৰিব আৰু মোৰ আজি ৰেচিপিটো আপোনালোকে চাওক কেনেকুৱা লাগিছে আপোনালোকে বনাই খাব আশা কৰো আপোনালোকৰ ভাল লাগিব বেয়া লাগিলে আপোনালোকে বনাই খাব কমেন্ট নকৰিলো মাংসখিনি মেৰিনেট কৰিব লৈছো 1 কেজি মানৰ মাংস তাত মই দৈ মিলাইছো চাওক দৈ 3 চামুচ মিলাইছো আপোনালোকে ঘৰত বনোৱা দৈ দিলেও হ'ব বনাই মই কিনা দৈ আছে কাৰণে কিনা দৈকে দিছো বনাই ইয়াত মই এতিয়া আদা নহৰু পেষ্ট দি দিম পিয়াজখিনি মই পিছি লৈছো আজি অলপ বেলেগ ডিজাইনত বনা মাংসটো পিয়াজ গুটেইখিনি মই পিছি লৈছো অকমান ধনিয়া গুড়া আধা চামুচ 1 চামুচ মান ধনিয়া গুড়া দি দিছো আধা চামুচ মান জিৰা গুড়া আপোনালোকে যিমান জ্বলা খাব বিচাৰে হেতু হিচাপত মই আধা চামুচ জলকীয়া গুড়া দি দিছো চিকেন মছলা 1 চামুচ মান দি দিছো জালুকৰ গুড়ি অলপ দিছো অকমান নিমখ দিছো পিছত আকৌ অলপ নিমখ দিম হালধি দি দিছো অলপ অকমান তেল দি 1-2 চামুচ মান তেল দিছো মাংসখিনি এটা ধুনীয়াকৈ আমি মেৰিনেট কৰি লওঁ দেখিছে মেৰিনেট কৰি আধা ঘণ্টা মান মেৰিনেট কৰি থৈ দিম মাংসখিনি দেখিছে এতিয়া মাংসখিনি এনেকৈ আধা ঘণ্টা মান ঢাকি পেলাই মেৰিনেট কৰি থৈ দিম আধা ঘণ্টাৰ পিছতে মই মাংসখিনি বনাবলৈ ৰেডি কৰিছো কেৰাহী বহাই দিলো তেল দিছো 3 চামুচ মান লং দালচিনি এখিনি দি দিম জলকীয়া দি দিম কাৰণ জলকীয়া এটা লৈছো কাৰণ শুকান জলকীয়া গুড়া অলৰেডি দিয়া আছে আৰু কেঁচা জলকীয়া দুটামান হেয়া শেষতহে দিম হেয়া কেৰাহীৰ তেল গৰম হ'ব লৈছে এতিয়া আমি ইয়াত দালচেনি 4টামান লং শুকান জলকীয়াটো চিঙি লৈছো নহলে ফুটি যাব পাৰে আৰু তেজপাত এটা কিয়নো আমি ইয়াত পিয়াজ নিদো কাৰণ আমি ইয়াত মেৰিনেট কৰোঁতে গোটেইখিনি দিয়ে দিছো এইখিনি গোটেইখিনি এতিয়া আমি ঢালি দিম দেখিছে এইখিনি ভালকে লৰাই অলপ সময় লৰাই লয় আমি এতিয়া অলপ সময় কাৰণে ঢাকি থওঁ হ্যাঁ 5 মিনিট হ'ল এই মাংসখিনি চাই ধুনীয়াকৈ লৰাই দিছো মাংসখিনি আকৌ এবাৰ এইখিনি আজি অকল ড্ৰাইহে হ'ব আমি গ্ৰেভি নকৰো ড্ৰাই কাৰণে এনেকৈ মাংস বনাইছো এতিয়া আলু কেপিছমান আছিলে সেইখিনি দি দিম আমাৰ মাংসত আৰু আলু নহলে নহয় নহয়
আকৌ আমি অলপ সময়ৰ কাৰণে ঢাকি থৈছোঁ মাংসখিনি এতিয়া আমি ভালকৈ সিজিবলৈ দিম তাৰ 10-15 মিনিটমান তাৰপিছতহে আমি আকৌ চেক কৰিম এতিয়া মাংসখিনি চেক কৰোঁ কেনেকুৱা হৈছে মাংসখিনিৰ পৰা দেখিছে কিমান পানী ওলাইছে আমি আৰু অলপ পানী ধুহিব লাগিব তাৰ আগত মই যে জলকীয়া পিচ কাটি থৈছিলোঁ সেইখিনি এতিয়া দি দিওঁ তাৰপিছত আৰু এটা এড কৰিছোঁ সেইটো হ'ল কাজু এয়া দেখিছে কাজু মই ক্ৰাছ কৰি থৈছিলোঁ মানে খুন্দনা ইমান মিহিকৈও পিছা নাই একেবাৰে গোটাকৈও থোৱা নাই খুন্দনাত খুন্দি পেলাই ক্ৰাছ কৰিহে থৈছোঁ সেইখিনি মই ইয়াত এড কৰি দিছোঁ ক্ৰীমি ফ্লেভাৰ এটা আহিবৰ কাৰণে যেতিয়ালৈকে পানীখিনি নুশুকাই তেতিয়ালৈকে এইখিনি মই ইয়াতে গেছতে থৈ দিম আমি এতিয়া আকৌ অকণমান ঢাকন মাৰি থৈ দিম এইফালে মই ছোৱালীক মাংস ৰেডি কৰি আছোঁ তাইকতো এয়া মছলা দিয়া মাংস খুৱাব নোৱাৰি তাইও মাংস হ'বলৈ লৈছে আৰু এইখিনি হ'লে তাইক খুৱাই দিব পাৰিম ভাত এতিয়া মাংসখিনি চেক কৰোঁ কেনেকুৱা হৈছে সেয়া আমাৰ মাংসৰ পানী তুলিলে হ'ল আৰু দেখিছে এইটো গ্ৰেভি টাইপ হৈ আছে এইখিনি আৰু অলপ শুকান কৰিব লাগিব দৈ দিয়াটো অলপ সময় লাগে দৈখিনি শুকান হ'ব আমাৰ মাংসও কোমলিছে আলুও কোমলিছে আপোনালোকে দেখিব পাৰিছে এতিয়া জুইৰ ফ্লেমটো অলপ বঢ়াই লৈ আমি আকৌ 10 মিনিটমানৰ কাৰণে এইখিনি এনেকৈয়ে থাকিবলৈ দিম যেন মাংসখিনি শুকান হৈ পৰে এতিয়া চাওক আমাৰ মাংস হৈ গৈছে অলমষ্ট এয়া মাংস শুকালে মাংসৰ পানী দৈ চব গোটেইখিনি শুকালে তলত লাগিও ধৰিছেগৈ অলপ অলপ ইয়াতকৈ আৰু ইমানখিনি শুকান মাংস আমি আজি বনালোঁ ইয়াত এতিয়া গাৰ্নিছৰ কাৰণে অলপ ধনিয়া টুকুৰা দি দিম দেখিছে ধুনীয়া হৈছে এনেকৈ আপোনালোকেও বনাই খাব ভাল লাগিব চিম্পল হিচাপত চিকেন ড্ৰাই ৰেচিপি এতিয়া মই গেছ অফ কৰি দিওঁ বাবা এয়া মাংস বনাইছোঁ খাই চোৱাইছোঁ কেনেকুৱা হৈছে ব'লা আমি মাংস খাওঁ Itu kemana? Itu.